মানে আজি যিখন চাৰ্জশ্বিট দিছে মই সেইখনক জুবিনদাৰ মৃত্যুৰ চাৰ্জশ্বিট বুলিয়ে গণ্য কৰা নাই মই ভাবোঁ যে আজিৰ যিখন চাৰ্জশ্বিট দিছে সেইখন হ'ল হিমন্ত বিশ্ব শৰ্মাৰ দুহেজাৰ ছাব্বিছ চনৰ নিৰ্বাচনী প্ৰচাৰৰ এখন ইস্তাহাৰ আজিলৈকে পৃথিৱীত মই যিমান চাৰ্ছশ্বিট দেখিলোঁ এইখনেই প্ৰথম চাৰ্জশ্বিট যিখন চাৰ্জশ্বিটত আই অ' বা তদন্তকাৰী বিষয়া বা চি আই অ' বা মুখ্য তদন্তকাৰী বিষয়া ঘটনা সংঘটিত হোৱা স্থানলৈ নোযোৱাকৈ দিয়া প্ৰথমখন পৃথিৱী চাৰছে ইয়াত সাত হাজাৰ পৃষ্ঠাৰ যে আপোনাৰ কাগজ দিছে বুলি কৈছে সাত হাজাৰ পৃষ্ঠা আৰু কিমান পৃষ্ঠা কিমান ডকুমেণ্ট দিছে বুলি ক'লে তিনি হাজাৰ নে কিমান নে পঁয়ত্ৰিছশ নে কিমান ডকুমেণ্ট দিলে বুলি ক'লে পঁয়ত্ৰিছশ ডকুমেণ্ট বুলি ক'লে এই চব একো ডকুমেণ্ট ফকুমেণ্ট একো নহয় মই একদম ক্লিয়াৰলি আপোনালোকক কৈছোঁ যে যি তদন্ত প্লেচ অফ অকাৰেঞ্চ বা য'ত ঘটিছে তালৈ নোযোৱাকৈ কৰা তদন্ত সেই তদন্তই পৃথিৱীৰ কোনো কেছতে কেতিয়াও কোনো মানুহক ন্যায় দিব নোৱাৰে জুবিন দাৰ মৃত্যু ঘটিছে ছিংগাপুৰত তদন্ত কৰিছে দিছপুৰত যিজন তা জুবিন দাৰ যিখন সাগৰৰ পানীত ডুবি ঢুকালে সেই সাগৰৰ পানীটো বৰ চাবলৈ যোৱা নাই এতিয়ালৈকে চি আই এ আই তাৰপিছত যদি হিমন্ত বিশ্ব শৰ্মাই কয় যে মই এখন বৰ সাংঘাটিক চাৰ্জশ্বীট দিছোঁ তেতিয়াহ'লে মই ক'ম যে তেনেকুৱা চাৰ্জশ্বীট মই এক ছেকেণ্ডত ডাষ্টবিনলৈ দুলিয়াই পেলাম মই বাৰম্বাৰ কৈ আছিলোঁ যে ঠিক আছে ফাৰ্ষ্ট পেজৰ চাৰ্জশ্বিট এখন দি দিয়া ইয়াত তোমালোকে মটিভৰ ওপৰত চাৰ্জশ্বীটখন দি আছা যে কিয় হত্যাকাণ্ড হ'ল বুলি আগতে তোমালোকে নিজে ঠিক কৰি ল'লা যে হত্যাকাণ্ড হৈছে বুলি আমি দি দিম আৰু কিয় হত্যাকাণ্ড হ'ল বুলি তোমালোকে পইচাৰ কেলেংকাৰী এটা বনাই ধুনীয়াকৈ তোমালোকে ঠিক আছে পইচাৰ কেলেংকাৰী হ'ব পাৰে তেনেকুৱা এটা তোমালোকে ডকুমেণ্ট বনাই ইয়াত দি দিছা মোৰ সেইটোলৈকেও আপত্তি নাই যে যে কি কাৰণে হত্যাকাণ্ড হ'ল তাৰ মটিভটোৰ ওপৰত এখন চাৰ্জশ্বিট দিয়ক কিন্তু হত্যাকাণ্ডটো কেনেকৈ সংঘটিত হ'ল কোনে মাৰিলে তাৰ কি পৰিস্থিতি তাৰ ওপৰত যদি ষ্টেটমেণ্ট নাথাকে তাৰ ওপৰত যদি এভিডেঞ্চ তথ্য নাথাকে আৰু তাৰ ওপৰত যদি ডকুমেণ্ট নাথাকে দলিল তেতিয়াহ'লে সেই তদন্ত এটা শূন্য তদন্ত শূন্যত গদা ঘূৰোৱা এটা তদন্তৰ বাহিৰে আন একো নহয় গতিকে চি আই ডি বা